আকাশত উলাল ন জুন বিশ্বই পালন করিব পবিত্ৰ ঈদ উল ফিতৰ মাহজোৰা ৰোজাৰ অন্তত অৱশেষত আহি পালে ইছলাম ধৰ্মাৱলম্বী লোকৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰ ঈদক লৈ সমগ্ৰ বিশ্বতে ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত পাৰ ভঙা উৎসাহ সজাই পৰে তুলিছে মছজিদ আৰু ঈদগাহ ময়দান বজাৰ ভৰিছে ঈদৰ সামগ্ৰীৰে এই দৃশ্য বাংলাদেশৰ শুকুৰবাৰে পুৱা বাংলাদেশৰ শৰিয়তপুৰ চাদমপুৰ চট্টগাঙৰ লগতে হাজীগঞ্জৰ সদ্ৰা দৰবাৰ শ্বৰীফ খেলপথাৰত ঈদৰ প্ৰথম মণ্ডলী নামাজ অনুষ্ঠিত হয় ইফালে গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰত উপলব্ধ হৈছে অনেক ৰকমৰ ঈদৰ খাদ্য সামগ্ৰী ৰমজানৰ ৰোজাৰ অন্তত ঈদ পালন কৰিবৰ বাবে ব্যাপক উৎসাহ মহানগৰীৰ ইছলাম ধৰ্মাৱলম্বীৰ মাজত অৱশ্যে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে প্ৰভাৱ পেলাইছে ঈদৰ বজাৰখনত চলিবতো লাগিব এতিয়া ঈদৰ বজাৰ ইমান মাৰ্কেটত দাম বস্তুৰ দাম য'তে যাওঁ তাতে দাম বেছি বস্তুৰ গতিকে উপায় নহয় গৈছে আমাৰ আনহাতে মহানগৰীৰ কিডজি বিদ্যালয়ত শিক্ষক ছাত্ৰ ছাত্ৰীয়ে দেখুৱালে সমন্বয়ৰ নিদৰ্শন বিদ্যালয়খনত আয়োজন কৰিলে প্ৰি ঈদ চেলিব্ৰেশ্যন সকলোকে মিঠাই খুৱাই দিলে ঈদৰ শুভেচ্ছা পোনপ্ৰথমে মই সকলো অসমবাসীলৈ কিডজি হেঙৰাবাৰীৰ তৰফৰ পৰা ঈদ মোবাৰক যাচিলোঁ আৰু আমি অকল ঈদ বুলিয়েই নহয় ইয়াতে সকলো ধৰণৰ ফেষ্টিভেলছ আমি চেলিব্ৰেট কৰোঁ আজিটোতো প্ৰি ঈদ চেলিব্ৰেশ্যন কৰিছোঁ ডেন্স হৈ আছে আৰু আপোনাৰ বাচ্চাখিনিক ইফতাৰৰ কাৰণেতো মাতিব নোৱাৰোঁ ইভিনিং হৈ যায় তো তেওঁলোকক এতিয়াই জাষ্ট অলপমান ফ্ৰুটছ আপোনাৰ ড্ৰাই ফ্ৰুটছ সেনেকৈ গোটেইখিনি মানে অলপমান অৰ্গেনাইজ কৰিছোঁ আৰু এইখিনি খাই কিনে তেওঁলোক যাব আৰু ৰূপহীত ঈদৰ প্ৰস্তুতিত ভাগ ল'লে স্থানীয় বিধায়ক নুৰুল হুদাই মই ৰূপী সমষ্টিবাহী ৰাইজ তথা অসমৰ সমূহ ৰাইজক ঈদৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই মাহ ৰমজান মাহ আৰু এই ৰমজান মাহটো হ'ল আত্মশুদ্ধিৰ মাহ এটা মাহ অনাহাৰে থাকি ৰোজা ধৰি নিজৰ অন্তৰ আত্মাক শুদ্ধি কৰাৰ কাৰণে এটা প্ৰচেষ্টা আৰু এইটোক অন্তৰাত্মাক শুদ্ধিকৰণৰ মাহ বুলি কোৱা হয় আৰু এই এমাহ ৰোজাৰ অন্তত অহাকালি ঈদ উল ফিতৰ অনুষ্ঠিত হ'ব তো সকলোৰে মাজতে আনন্দ উৎসৱ ঈদ ঈদ বুলিলে ঈদ শব্দৰ অৰ্থ হ'ল আনন্দ আনন্দৰ উৎসৱ এতিয়া এনেদৰে ঈদক লৈ বিশ্বব্যাপী ব্যাপক উৎসাহ ইছলাম ধৰ্মীৰ মাজত ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ